পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটাল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি একনেস দার কহিয়ে মুহাসো কো অলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস আৰু ইনো তোমাক আৰু বুজি পাবলৈ মোৰ বাকী নাই। কাৰ লগত কথা পাতি আছ? কোনো দৰকাৰ নাই তাৰ লগত কথা পাতিবলৈ। চাওঁ, তই মোৰ ল'ৰা, তই মোক এৰি থৈ নাযাবি। তোৰ মাৰে মোক এৰি থৈ গুচি গৈছিলে, এতিয়া কেৱল কেৱল তই আছ মোৰ লগত। তোমালোকে ৰণৰ লগত অন্যায় কৰিছা, তাক আচল সত্যৰ পৰা দূৰত ৰাখিছা। সিওতো গম পাব লাগে আচল পিতৃ কোন। যদি তোমালোকে ক'বলৈ তাক টান পাইছা, তেতিয়াহ'লে মই তাক বুজাই ক'ম। কি কৰোঁ যদি সঁচাকৈ ৰণক কৈ দিয়ে? হে ভগৱান, তুমি এইবোৰ কেনেকুৱা পৰীক্ষা লৈছা? ঘৰখনত বিপদৰ উপৰি বিপদ, মই যে কি কৰোঁ একো ভাবিয়ে পোৱা নাই, একো চিন্তাই কৰিব পৰা নাই। তুমিয়েই কিবা এটা কৰা প্ৰভু, ঘৰলৈ শান্তি ঘূৰাই আনা। মইতো কৈছোঁ নহয়, ঋষি বহুত ভাল ল'ৰা, মোৰ অফিচতে চাকৰি কৰে, সা সম্পত্তি একগালমান, দৰমহা পইচা চুবই নালাগে। গুৱাহাটীত দুঠাইত ঘৰ আছে, দেউতাক নাই, মাক এজনী আছে, বেমাৰী, অনবৰতে বিচনাতে থাকে, খোৱা বোৱাও বিচনাতে কৰে। তোৰ একো প্ৰব্লেম নহয়, মাকক চোৱা চিতা কৰিবৰ কাৰণে নাৰ্ছ এজনী ৰাখি লৈছে, সকলো চোৱা চিতা তাইয়ে কৰে। তুমি ঠিকেই কৈছা মা, তুমি বিচাৰিছা যদি মই ডিভৰ্চটো দি দিম, কিন্তু মই আকৌ বিয়া নহওঁ। হ'ব দেচোন, সেইবোৰ কথা পাছতো পাতিম, প্ৰথমতে ডিভৰ্চটো দি লচোন। ৰ'বা, মই এতিয়াই ৰণক ফোন কৰি কওঁ। তই ফোন কৰিব নালাগে। কাক ফোন কৰিব লাগে, কি কৰিব লাগে, মই কৰি আছোঁ। মোৰ ছোৱালীক দুখ দিয়া মানুহক কেনেকৈ প্ৰত্যুত্তৰ দিব লাগে মই জানো। হেল্ল' অ খুৰা, কওক। ৰণ, তুমি ক'ত আছাহে? মই অফিচলৈ গৈ আছোঁ, কওকচোন। এই কথা এটা আছিলহে, যাওঁতে তুমি আমাৰ তাত সোমাই যাব পাৰিবা নেকি বাৰু? ঠিক আছে দিয়ক, মই আপোনাক সন্ধিয়া লগ কৰি আছোঁ। কথাটো অলপ আৰ্জেণ্ট আছিলে, এতিয়াই সোমাই যোৱা হ'লে ভাল আছিল। এই অফিচৰ পৰা 10 মিনিটৰহে ৰাস্তা। নহয় মানে খুৰা, মোৰ অফিচত আৰ্জেণ্ট মিটিং এখন আছে। ঠিক আছে ৰ'বচোন, মই ফোন এটা কৰি চাওঁ কি কৰিব পাৰোঁ। তুমি চেষ্টা কৰাচোন বাৰু। ঠিক আছে, হ'ব। সুৰজ, আচ্ছা মই আধা ঘণ্টামান দেৰিকৈ পালে হ'বনে? নহয় মানে মোৰ ইমাৰ্জেঞ্চি কাম এটা ওলালে, তুমি প্লিজ মেনেজ কৰিবা। অ'কে অ'কে অ'কে, ঠিক আছে। মগজুৰ সমস্যাটো এটা বৰ ডাঙৰ সমস্যা, আমাৰ ঘৰৰ ওচৰৰ এজনৰো তেনেকুৱা হৈছিল,
প্রথমে দুই এটা সৰু সুৰা পাগলামী করে, এতিয়া পাগলামিয়ে চূড়ান্ত পর্যায় পাইছেগৈ। ঘরতে কুকুর মেকুরীর নিচিনা বান্ধি রাখে। এটা কথা কোকসুন, বুয়ারি কেতিয়া আহিব? বুয়ারি? আপনি মোর ছোৱালীক বুয়ারি বুলি কৈছে? আপনার কিয় ফোন করেছো জানে? কোকসুন, আপনাদের নাভাবিব মোর ছোৱালীক ইমান দুর্বল বুলি। আপনাদের যিমান মন যায় অত্যাচার করিব আর মোর ছোৱালী ইচ্ছা করলে মই আপনার এটাই জেলে পঠাব পারো নির্যাতন করা অপরাধত, কিন্তু আপনি পাগল বলে মই দয়া করে সেই কাম নকরি। খুড়া, ও রন, কোকসুন খুড়া হঠাৎ যে এনেকৈ মাতি পঠালে? আসলতে কথাটো হল বহুত পুরনি, এনেকুৱা কিছুমান কথা যিবোৰ তোমাৰ পৰা লুকুৱাই ৰখা হৈছে। মানে মই বুজা নাই, কিন্তু তুমি মোৰ কথা বিশ্বাস কৰিব লাগিব। তুমি ভাবা নেকি মই তোমাক মিছা কথাও ক'ব পাৰোঁ? বিশ্বাস কিয় নকৰিম খুড়া, আপুনি দুটাৰ ভাল বন্ধু, সৰুৰে পৰা আপোনাক পাইছোঁ, বিপদে আপদে আপোনাৰ পৰা সহায়ো পাইছোঁ। আচলতে কথাবোৰ তোমাৰ জন্মৰ আগৰ। তোমার দেউতার আর মই তেতিয়াও ভাল বন্ধু আছে, বিপদে আপদে সকল কথা আমি আলোচনা করেছি। তেতিয়া তোমার দেউতার বিয়ার 3 বছর হয়েছে, তোমার মা আর দেউতার জীবনত সকল আছে, কেবল এটাই ফোর্স। আপনি কি কইছেন? আশ্চৰিত হৈছে নহয়, আপোনালোকে ভাবিছিল আমি আনৰ তলত চলা মানুহ। চাওক চাওক, আপোনালোকৰ কিবা ভুল হৈছে, আমাৰ ঘৰত বোৱাৰীক আটাই খুব ভাল পায়, খুব মৰম কৰে। মৰম? কিমান মৰম কৰিলে দেখিলো। আজি যে ডিভৰ্চ হ'বলৈ গৈ আছে তাৰ আঁৰৰ মূল মানুহজন আপুনি। মই? শুনক, ডিভৰ্চৰ কাগজ পত্ৰ সকলো ৰেডি আছে, আমাৰ উকিল অতি শীঘ্ৰে আপোনাৰ ঘৰত যাব। আপুনি পাগল হৈছে, সেইটো একো লাজৰ কথা নহয়, চিকিৎসা কৰিলেই ভাল হ'ব। কিন্তু ঘৰত থাকিলে নহব, পগলা ফাটেকলৈ যাব লাগিব। আপোনাৰ ল'ৰা বোৱাৰী সুখেৰেও থাকিব পাৰিব। মিছাতে ঘৰত থাকি পাগলামী কৰি আপুনি সিহঁতৰ সংসাৰখন কিয় ধ্বংস কৰিছে? তোমার আসল পিতৃয়ে তোমাক এবার চাব বিচাৰিছে, তোমাক লগ পাব বিচাৰিছে। তেওঁ কালিলৈ মোৰ ইয়ালৈ আহিব, মই তোমাক ফোন কৰিম, তুমি আহিবা। মই তোমাৰ মনৰ অৱস্থা বুজি পাইছোঁ, তোমাৰ ঘৰৰ মানুহে হয়তো তোমাক এইবোৰ কোৱাটো নিবিচাৰে। মই বহুত ভাবি চিন্তিহে তোমাক কোৱাৰ সিদ্ধান্ত ল'লোঁ। পাগল, দেউতাকৰ পাগলামীপুৰ পুতেকে হজম কৰি যাব, কিন্তু বেলেগে কেনেকৈ হজম কৰিব? সি বাস্তৱক স্বীকাৰ কৰিব নোখোজে, আৰু বাস্তৱ এইটোৱেই যে তাৰ এই পগলা দেউতাকজনক সি কেতিয়াবা পগলা ফাটিকত থৈ আহিব লাগিছিল।
বেহি দেউতা কত দেউতা অথনিৰ পৰা ঘৰত নাই কিন্তু তই অফিচলৈ নগৈ ঘূৰি আহিলি যে তুমি দেখোন মোক হঠাৎ মাতি পঠালা দেউতা ঘৰত নাই বুলি মই অফিচলৈ গৈছিলোঁ কিন্তু গণেশ খুৰাই হঠাৎ ফোন কৰি মাতি পঠোৱাত মই গণেশ খুৰাৰ ঘৰলৈ গ'লোঁ খুৰাই মোক আজি সকলোবোৰ কথা খুলি ক'লে মই সকলোবোৰ কথা গম পালোঁ কিন্তু মই এবাৰ তোমাৰ মুখেৰে জানিব বিচাৰিছোঁ মোৰ বিশ্বাস তুমি অন্ততঃ মোক মিছা কথা নোকোৱা কথাটো তোৰ মা দেউতাৰ উপৰিও গণেশ দা আৰু মই জানিছিলোঁ আপুনি মই মোৰ বোৱাৰীক লগ কৰিবলৈ আহিছো সেইখন মোৰ ঘৰ ইয়াত কাৰো বোৱাৰী নাথাকে ইয়াত মোৰ ছোৱালীহে থাকে বোৱাৰী কত আছে বাট বোৱাৰী বোৱাৰী কত আছা তুমি আপুনি ইয়াৰ পৰা যাওক মই আপোনাক অসন্মান কৰি ইয়াৰ পৰা পঠিয়াব নিবিচাৰো মই মোৰ বোৱাৰীক লগ নকৰাকৈ নাযাওঁ বৰ সাহস দেখোন আপোনাৰ মানিছো দেই কৈছো নহয় ইয়াত আপোনাৰ বোৱাৰী নাথাকে ওলাই যাওক ওলাই যাওক মা তই ভিতৰলৈ যা চোৱা বোৱাৰী মই তোমাক দুটামান কথা ক'বলৈ আহিছো মই তোমাক সদায় নিজৰ ছোৱালীৰ দৰে জ্ঞান কৰি আহিছো গতিকে অলপ ধৈৰ্য ধৰি মোৰ কথাখিনি শুনিবলৈ তুমি যত্ন কৰা কি কথা আছে আপোনাৰ মোৰ লগত কথাবোৰ মই তোমাক বিয়াৰ তিনি বছৰলৈকে দাদাবোৰ সন্তান নাছিল ডক্টৰ কবিৰাজ সকলোৰে ওচৰত গৈ ভাগৰি পৰিছিল হঠাৎ এদিন বৌ প্ৰেগনেণ্ট হৈছিল কিন্তু হঠাৎ জানো কি হ'ল সন্তানটো গৰ্ভতে ঢুকাই থাকিল অপাৰেশ্যনৰ পাছত বৌ বাছিল কিন্তু মাক হোৱাৰ ক্ষমতা হেৰুৱাই পেলালে এনেতে তেওঁলোক দুয়োজনে কাৰোবাক তুলি লোৱাৰ সিদ্ধান্ত ল'লে সেই সময়ত আকৌ গণেশ দাৰ ঘৰত এজন মালী আছিল নাম তাৰ মনেশ্বৰ তেওঁৱে তোৰ প্ৰকৃত পিতৃ মনেশ্বৰ মদাহী আছিল তোক জন্ম দিয়ে তোৰ আচল মাৰৰ মৃত্যু হৈছিল তই মনেশ্বৰৰ কাৰণে বোজা হৈ পৰিছিলি সেইটোক কোনোবা অনাথ আশ্ৰমত থৈ অহাৰ সিদ্ধান্ত লৈছিল গণেশ দাই কথাটো গম পাই মনেশ্বৰক কিছু টকা দি তোক মনেশ্বৰৰ ওচৰৰ পৰা লৈ আহিছিল আৰু দাদা বৌৰ হাতত গতাই দিছিল দাদাইও মনেশ্বৰক টকা দিছিল কিন্তু গণেশ দাদাই তোক আনি কাৰ হাতত দিছিল সেই কথাটো মনেশ্বৰে গম পোৱা নাছিল দেউতা মই কাকো দোষাৰোপ কৰা নাই কিন্তু এটা কথা বুজি পাইছো যে সেইখন ঘৰত খাপ খোৱাটো মোৰ কাৰণে ইমান সহজ নহয় মই বুজি পাইছো বোৱাৰী মই সকলো কথা বুজি পাইছো তোমাৰ গাত অলপো দুখ নাই ভুল মোৰ ল'ৰাটো সি দেউতাকৰ মুখত অন্ত হৈছে আৰু সেইকাৰণে সি ঘৈণীয়েকৰ প্ৰতি থকা দায়িত্বৰ কথা পাহৰি গৈছে সি মোক বহুত ভাল পাইতো সেইকাৰণেই নুবুজে যে তাৰ এই দেউতাকজনে যাওঁ পাগল দেউতাকৰ পাগলামীবোৰ গতিকে হজম কৰি যাব কিন্তু বেলেগে কেনেকৈ হজম কৰিব সি বাস্তৱক স্বীকাৰ কৰিব নোখোজে আৰু বাস্তৱ এইটোৱেই যে তাৰ এই পগলা দেউতাকজনক সি কেতিয়াবাই পগলা ফাটিকত থৈ আহিব লাগিছিল কিন্তু তুমি মোৰ ভুলৰ শাস্তি তাক নিদিবা
দহ বছৰ আগতে সি মাকক হেৰুৱালে। যিজন দেউতাক জীয়াই আছে সেইজনক পগতা, যিটো সি মানি ল'বলৈ খোজে। সি বহুত অকলশৰীয়া, সেইকাৰণে কৈছো বোৱাৰী, তুমি তাক এৰি নাযাবা। কিন্তু মই তোমাক হাজুৰ কৰিছো বোৱাৰী। দেউতা, আপুনি এইবোৰ কি কৰিছে? তোমাৰ সমস্যা ময়েহে। সি মানা কৰিলেও মই গুচি যাম, মই পগলা ফাটিবলৈ গুচি যাম। কেৱল তোমালোকে মোক পাহৰি নাযাবা, মাজে মাজে কিন্তু খবৰ ল'বলৈ আহিবা, অন্তত বছৰত এবাৰ হ'লেও। বৰ দুমোজাত পৰিছো দেউতা, কি ভুল কি শুদ্ধ শিকি ধৰিব পৰা নাই। কিন্তু মই জানো আজি তুমি থকা হ'লে মোৰ জীৱনত এই খেলি মেলিবোৰ কেতিয়াও হ'বলৈ নিদিলেহেঁতেন। তোৰ জীৱনৰ সিদ্ধান্ত তয়ে ল, যি ভাল দেখ তাকে কৰ। কেৱল তোৰ কাৰণে পাগল হোৱা তোৰ দেউতাৰক পাহৰি নাযাবি। তোক হেৰুৱাৰ ভয়ত মানুহটোৱে চটফটাই আছে। কিন্তু কিন্তু দেউতা কলৈ গ'ল? নাজানো, হঠনিয়ে ওলাই গৈছে। ওলাই গৈছে মানে কলৈ গৈছে? নাজানো। তুমি তুমি কিয় দেউতাক কেনেকৈ ওলাই যাবলৈ দিলা? দেউতাই চাগে মোক বিচাৰি অফিচে পালেগৈ। নাই, তোৰ অফিচলৈ নাযায়, অন্য ক'ৰবালৈ গৈছে। তুমি কেনেকৈ জানিলা মোৰ অফিচলৈ নাযায় বুলি? কালি মোক কৈছে তোৰ অফিচলৈ গৈ কিবা উল্টা পুল্টা কৰি তোক লাজ দিয়ে বোলে। তই সেই পাগলটোক কিয় ঘৰলৈ আহিবলৈ দিলি? কি ক'লে সিটোক? মা, মানুহক এবাৰ মানুহ বুলি ভাবিবলৈ শিকা। হ'ব, তই মোক শিকাব নালাগে। তই মোৰ লগত আজিকালি কথাবোৰ আলোচনা নকৰ কিয়? তোক লৈ মোৰ কিমান চিন্তা তই জান? প্লিজ মা, মোক অকণমান সময় অকলে থাকিবলৈ দিয়াচোন। বাপেৰ নোহোৱা ছোৱালী, দেউতাৰ অবিহনে মই তোক কেনেকৈ কষ্ট কৰি ডাঙৰ কৰিছোঁ মইহে জানো। তই কি ভাবিছ, তোৰ সংসাৰখন ভাঙিবলৈ গৈ মই সুখী হৈছোঁ? মোৰ এটাই উদ্দেশ্য, কেৱল তই সুখী হ। মই তোমাৰ কথাবোৰ বুজি পাইছোঁ মা, কিন্তু তুমিওতো এবাৰ মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা। ইমান প্ৰেছাৰ আৰু মই হেণ্ডেল কৰিব নোৱাৰা হৈছোঁ। ঠিক আছে, চিন্তা কৰ, অকলে চিন্তা কৰ, কিন্তু আজিয়ে কিবা এটা সিদ্ধান্ত ল। মনৰ ভিতৰত হোৱা খেলিমেলিবোৰ বন্ধ কৰ, নহ'লে গোটেই জীৱন এনেকৈ কান্দি কান্দি কটাব লাগিব। বৰ দুমোজাত পৰিছো দেউতা, কি ভুল কি শুদ্ধ শিকি ধৰিব পৰা নাই। কিন্তু মই জানো আজি তুমি থকা হ'লে মোৰ জীৱনত এই খেলি মেলিবোৰ কেতিয়াও হ'বলৈ নিদিলেহেঁতেন। Powered by Navratna Eye Cool Curl, Cooling Ka Double Blast,
সহযোগ করিলে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কোয়েলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমিসান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ড্যারি মিল্ক ইনলাইকেবলস আর ইনো।